আজি 41 সংখ্যক অভিরুচি ক্রিয়া দিবস আৰু দেখিবলৈ পোৱা গৈছে সমগ্র ৰাজ্যৰ লগতে মঙলদৈতো অভিরুচি ক্রিয়া দিবস পালন কৰা হৈছে আৰু এই অভিরুচি ক্রিয়া দিবসৰ অংশ হিচাপে সমূহীয়া দৌৰ ইতিমধ্যে আগবাঢ়িছে আৰু সমূহীয়া দৌৰত মঙলদৈ কেইবাখনো বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী অংশগ্ৰহণ কৰিছে আৰু এই সমূহীয়া দৌৰ কাৰ্যসূচীৰ ফ্লেগ অফ কৰিছে সাংসদ দিলীপ শইকীয়া। আমি কথাবলৈ চেষ্টা কৰিম যিহেতু ক্ৰীড়াৰ ক্ষেত্ৰখনক আচলতে যথেষ্ট পৰিৱৰ্তন হৈছে আজিৰ সময়ত অসমখনত, বিশেষকৈ ক্ৰীড়া ক্ষেত্ৰখন আচলতে অসমখনক সুনাম কঢ়িয়াই আনিবলৈ সক্ষম হৈছে বহু ক্ৰীড়াবিদক খেলুৱৈয়ে আৰু যি অৰ্জুন বঁটা বিজয়ী ভোগেশ্বৰ বৰুৱাৰ জন্মদিন উপলক্ষে প্ৰতি বছৰৰ দৰে এইবছৰো অভিৰুচি ক্ৰীড়া দিৱস পালন কৰিছে মঙলদৈত আৰু মঙলদৈ কৰিম চকৰ পৰা সেই সমূহীয়া দৌৰ আগবাঢ়িছে। আমি সাংসদ মহোদয়ৰ লগত কথা চেষ্টা কৰিম। অভিৰুচি ক্ৰীড়া দিৱস 41 সংখ্যক হয়, আজি মঙলদৈ আজি অনুষ্ঠানত মই আজি উপস্থিত আছোঁ। নৰ্থ মঙলদৈ ক্লাবৰ জৰিয়তে অভিৰুচি ক্ৰীড়া দিৱস সামূহিক দৌৰ আজি আমি আয়োজন কৰিছোঁ। গতিকে সহস্ৰাধিক ছাত্ৰ ছাত্ৰী, ক্ৰীড়া অনুৰী ৰাইজ, ক্ৰীড়া সংগঠক, বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানৰ সন্মানীয় সদস্য সদস্যা সকলোৱে আহি উৎসাহেৰে এই কাৰ্যসূচীত আজি অংশগ্ৰহণ কৰিছে আৰু আমাৰ অসম গৌৰৱ অৰ্জুন ভোগেশ্বৰ বৰুৱা ডাঙৰীয়ালৈ আমি সকলোৱে আজি তেখেতক আজিৰ এই পবিত্ৰ জন্মদিনত আমি তেখেতক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু গৌৰৱী অসমীয়া জাতিয়ে এনেকুৱা আমাৰ কিম্বদন্তী ক্ৰীড়া পুৰুষক কেতিয়াও পাহৰিব নোৱাৰে। তেনেকুৱা বিশেষ ব্যক্তিসকলৰ অনুপ্ৰেৰণাত আজি দেশৰ ক্ৰীড়া ক্ষেত্ৰখন, লগতে ৰাজ্যৰ ক্ৰীড়া ক্ষেত্ৰখনে এক নতুন মাত্ৰা লাভ কৰিছে। গতিকে ময়ো আজি অৰ্জুন ভোগেশ্বৰ বৰুৱা ডাঙৰীয়ালৈ তেখেতৰ পবিত্ৰ জন্মদিৱসত আনুষ্ঠানিকভাৱে মঙলদৈবাসী ৰাইজৰ হৈ তেখেতক আমি শ্ৰদ্ধা নিবেদন কৰিছোঁ, লগতে তেখেতৰ সুদীৰ্ঘ কৰ্মময় সুস্বাস্থ্য বাবে ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ। ধন্যবাদ। আছিলে সাংসদ মহোদয় আৰু দৰঙালগুৰি লোকসভা সমষ্টিৰ সাংসদ মহোদয়ে ইতিমধ্যে ফ্লেগ অফ কৰিছে সেই অভিৰুচি ক্ৰীড়া দিৱসৰ সমূহীয়া দৌৰ। আচলতে অসমৰ ক্ৰীড়া ক্ষেত্ৰখন যথেষ্ট পৰিৱৰ্তন হৈছে বৰ্তমান। আজি অৰ্জুন বঁটা ভোগেশ্বৰ বৰুৱাদেৱৰ জন্মদিন আৰু এই জন্মদিনতে অসমে ক্ৰীড়া দিৱস হিচাপে বা অভিৰুচি ক্ৰীড়া দিৱস হিচাপে পালন কৰি আহিছে আৰু মঙলদৈ NMC ক্লাবে প্ৰায় বিগত চল্লিছ বছৰ একেৰাহে আমি এই অভিৰুচি দিৱস উদযাপন কৰি আহিছোঁ আৰু মই আজি NMC ক্লাবৰ সভাপতি হিচাপে সঁচাকৈ অত্যন্ত আনন্দিত হৈছোঁ যে আজি ৰাতিপুৱা আহি আমাৰ সাংসদ মহোদয়ে আমাৰ এই অভিৰুচি ক্ৰীড়া দিৱসৰ যিটো সমূহীয়া দৌৰ শুভ উদ্বোধন কৰিছে, ফ্লেগ অফ কৰিছে আৰু যথেষ্ট সংখ্যক খেলুৱৈ আহি আজি অংশগ্ৰহণ কৰিছে আৰু এই ক্ৰীড়া ক্ষেত্ৰখনত আপুনি কোৱাৰ দৰে সঁচাকৈ অসমখন আগবাঢ়ি গৈছে আৰু ভোগেশ্বৰ বৰুৱাদেৱে ইয়াৰ বাট খুলি থৈ গৈছিলে। তাৰ পৰাই আজি লাভলীনা হওক, হিমা দাসে হওক বা যথেষ্ট খেলুৱৈসকল ওলাবলৈ সক্ষম হৈছে আৰু তেনেকুৱা বহুত খেলুৱৈ আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াও তেখেতৰ ক্ৰীড়া ক্ষেত্ৰখনত যথেষ্ট গুৰুত্ব প্ৰদান কৰিছে। সেইকাৰণে এতিয়া খেল মহাৰণ যি কাৰ্যসূচী আয়োজন কৰিছে তাত অসমৰ গ্ৰাম্য অঞ্চলৰ প্ৰতিভাৱান খেলুৱৈসমূহক ওলাই লৈ অহাৰ যি এটা পদক্ষেপ সঁচাকৈ প্ৰশংসনীয়। মই এগৰাকী খেলুৱৈ হিচাপে তেখেতক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আৰু এইটো আমাৰ কাৰণে শুভ লক্ষণ। ধন্যবাদ জনাইছোঁ। আছিলে নৰ্থ মঙলদৈ ক্লাবৰ সভাপতি তথা প্ৰাক্তন বিধায়ক গুৰুজিৎ দাস আৰু দেখুৱাইছোঁ মঙলদৈ NMC ক্লাবৰ পৰা আৰম্ভ কৰা এই সমূহীয়া দৌৰত মঙলদৈ বিভিন্ন স্কুলৰ ছাত্ৰ ছাত্ৰীসকলে অংশগ্ৰহণ কৰিছে আৰু কৈছোঁ বিভিন্ন খেলুৱৈ উঠি অহা প্ৰজন্ম এইধৰণে অংশগ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে আৰু অভিৰুচি ক্ৰীড়া দিৱস 41 সংখ্যক অভিৰুচি ক্ৰীড়া দিৱস মঙলদৈতো পালন কৰা হৈছে, দিনযোৰা কাৰ্যসূচী আৰু ইয়াৰ অংশ হিচাপে সমূহীয়া দৌৰত ভাগ লৈছে শ শ ছাত্ৰ ছাত্ৰীয়ে।